প্রথম কথাটো হৈছে এই গুটেই ইলেকশনটো বিজেপিয়ে এটা পরিকল্পনা কৰিছে যে আসল যিবিলাক কথা ৰাইজৰ স্বার্থৰ লগত জড়িত অসমৰ জাতীয় স্বার্থৰ লগত জড়িত যিবিলাক মূল বিষয় যিবিলাক কথা আমি সভাখনত কৈ আছো এই কথাবিলাক যদি গৰুলা নিউজত আপোনালোকে দেখাব নোৱাৰে তাৰ কাৰণে তেওঁলোকে এটা পরিকল্পনা কৰিছে যে কেনেকে গুটেই কথাবিলাক ভূপেন বৰা আৰু হিমন্ত বিশ্ব শর্মা কেন্দ্ৰিক কৰি পেলাই ইলেকশনটো পাৰ কৰি দিব পাৰি কাৰণ যদি নদী বান্ধৰ কথা কেনেবাকে আলোচনা হবলৈ হয় ৰাইজৰ উপাৰ্জন বৃদ্ধি কথা আলোচনা হবলৈ হয় 34 লাখ নিবনুৱাৰ কথা আলোচনা হবলৈ হয় অংগনাবাদী আশাকৰ্মী গাঁও বুঢ়া টেটৰ টিচাৰ ভেঞ্চাৰ স্কুলৰ টিচাৰ কম্পিউটাৰ টিচাৰ অ' পি এছৰ কথা যদি আলোচনা হবলৈ হয় তেতিয়া বিজেপি গোটটো উত্তৰ নাই গতিকে বিজেপিয়ে কথা পাতি থাকিব বিচাৰিছে 100 দিনৰ পিছত মুখ্যমন্ত্ৰী কোন হ'ব আপুনি কথাটো 100 দিনৰ পিছত মুখ্যমন্ত্ৰী কি মই ইমান লৰালৰি হোৱা নাই মুখ্যমন্ত্ৰী হ'বলৈ মোৰ লৰালৰি হৈছে মোৰ জাতিটোৰ সমস্যা সমাধান কৰা মোৰ লৰালৰি হৈছে মোৰ জাতিটোৰ ভৱিষ্যত প্ৰজন্মটোক এটা পথ নিৰ্মাণ কৰা যিটো পথেৰে তেওঁলোক আগবাঢ়ি গ'লে তেওঁলোক আত্মনিৰ্ভৰশীল হ'ব পাৰিব স্বাৱলম্বী হ'ব পাৰিব মুখ্যমন্ত্ৰী লাগি আছে এজন মানুহক লৈ মুখ্যমন্ত্ৰী জ্বলন্ত সমস্যা এটাই মুখ্যমন্ত্ৰী কোন হ'ব তেওঁ মুখ্যমন্ত্ৰী থাকিব নাথাকে আমাৰ জ্বলন্ত সমস্যা হৈছে জাতিটোৰ সমস্যাবিলাক অসম চুক্তিখনৰ ৰূপায়ণৰ ক্ষেত্ৰত কি হ'ব বিপ্লৱ শৰ্মাৰ প্ৰতিবেদনখন কি হ'ল আপুনি কথাটো শান্তি কথা তেওঁলোকে কৈছিলে যদি অসমত ইমানেই শান্তি আছে ইমানেই আমাৰ ৰাজ্যখন শান্তিপূৰ্ণ আফছা যিখন আৰ্মছ ফৰ্চ স্পেচিয়েল পাৱাৰ এক্ট সেইখন আজি উজনি অসমৰ প্ৰায়কেইখন জিলাত কিয় দি থৈছে কিয় মুখ্যমন্ত্ৰী আহিলে 1000-1500 পুলিচ আহিব লাগে মুখ্যমন্ত্ৰী কিয় জেড কেটেগৰী দৰকাৰ হৈছে যদি ইমানেই শান্তি আছে যদি ইমানেই অসম ঐশ্বৰ্য বিভূতি ধন টকা পইচা ডাবল ইঞ্জিনৰ চৰকাৰ দিনৰ উভয় নদী গেছ চিলিণ্ডাৰৰ পইচাটো কিয় কমাই নিদিয়ে ইলেক্ট্ৰিচিটি বিলটো কিয় কমাই নিদিয়ে বা মুছলমানৰ কাৰণে বৰ নালাগে হিন্দুসকলৰ কাৰণে গেলামালৰ দোকানৰ বস্তুখিনিৰ দাম কমাই দিয়ক ঠিক আছে মিয়াক নিদিয়ে হিন্দুসকলে যিবিলাক দোকানত বস্তু খায় দালি দাম আলুগুটি দাম যিসকলে অমৃত কলৰ লৈছিলে তেওঁলোকক দোকানৰ দামবিলাক কমাই দিয়ক তেতিয়াহে আমি ক'ম যে অমৃত কলৰ নহয় বিহৰ কলৰ আপুনি মুখ্যমন্ত্ৰী আৰু বিজেপি দলটোৰ বৰ্তমান যিটো ষড়যন্ত্ৰ সেইটো হৈছে ভূপেন বৰা কেন্দ্ৰিক হ'ব লাগে ইলেকশ্যনটো অসমীয়া ৰাইজৰ স্বাৰ্থ জনজাতি ৰাইজৰ স্বাৰ্থ অনুসূচিত ৰাইজৰ স্বাৰ্থ এই ছয় জনগোষ্ঠীৰ কথা এইবিলাক ওলাব নালাগে